বজাৰত খুতৰীয়া শাক ওলাই যদিও খাবলৈ বৰ এটা সাহস নহয়, কিয়নো মনলৈ আহে ক'ৰ পৰা বা আনিছে, কেনেকৈ বা আনিছে। এয়া ঘৰুৱাভাৱে অনা খুতৰুৱা শাক আছিলে। এয়া ইমান ধুনীয়া দেখিছেনে, কুমলীয়া কুমলীয়া একদম। তাৰপিছত মই ভাবিলোঁ খুতৰা শাকখিনি কিহেৰে খাওঁ বুলি ভাবি ৰাতিপুৱা এনেকৈ মাছ আনিলোঁগৈ, মাছে দিয়ে বোলো খাওঁ। তাৰপিছতে আজি বনালোঁ দুপৰীয়া মাছে আৰু খুতৰীয়া শাকে। কৈছোঁ নহয় এনেকুৱা সোৱাদ হৈছে, বহুত দিন খোৱাও নাছিলোঁ, মানে বহুত দিনৰ মূৰত খালোঁ, বহুত সোৱাদ পালোঁ। তাৰপিছত এয়া ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'লোঁ, লৈ পেলাই শাকখিনিও ধুনীয়াকৈ অলপমান কুটি বাছি ল'লোঁ। তাৰপিছত মাছৰ চব্জি বুলি ক'লে মাছৰ পেটুকণ মোৰ কাৰণে মেইন কিন্তু দেই। মোৰ দৰে কোনে কোনে মাছৰ পেটু খাই ভাল পায়। আজি মই মাছৰ পেটু এটা ভাত দি পেলাই ভাজিলোঁ, বেঙেনা যিহেতু নাছিলে, কিন্তু বেঙেনাৰ লগতো ভাজিলেও খাই মই বহুত টেষ্ট, মানে মুঠতে যেনেকেই নহওক মাছৰ পেটু মই খাই বিৰাট ভাল পাওঁ। আজি মই ভাতৰ লগতে ভাজিলোঁ, ধুনীয়াকৈ এইখিনি ভাজি ল'লোঁ। মোৰ দৰে এনেকৈ কোনে কোনে খাই ভাল পায় বাৰু। তাৰপিছতে বনাই থকাৰ মাজতে আকৌ চাহৰ এটা টেণ্ডেঞ্চি ইয়াততো থাকেই নহয়। তাৰপিছতে অকণমান গাখীৰ দি পেলাই চাহ অকণমান বনাই ল'লোঁ। বনাই পেলাই ইয়াত দেখিছেনে, গাখীৰখিনি দিয়াৰ আগতে মই গাখীৰৰ যিটো সৰ হয়, সৰটো মই এক্সট্ৰাকৈ কাঢ়ি ৰাখিছিলোঁ, যাতে চাহখিনি বাকী নহয়, সেই সৰখিনি দি দিলে চাহকণ খাবলৈ এনেকুৱা এটা টেষ্ট আহে নহয়। মানে খাই চাবচোন যদি তেনেকৈ খোৱা নাই। একেলগে দি দিলে কি হয়, সৰখিনি চাহপাতৰ লগত পেলনিহে যায়। সেইটো কাৰণে এনেকৈ মই কাঢ়ি ৰাখোঁ। তাৰপিছত এয়া হৈ গ'ল, ইফালে মোৰ মাছৰ পেটুখিনি ভাজি হৈ গ'ল। এতিয়া মই শাকখিনি বহাই দিম। কেইটামান পাঁচফোৰণ দিছোঁ প্ৰথমতে, তাৰপিছত পিঁয়াজ নহৰু এইখিনি জানেই আৰু সকলোৱে। তাৰপিছত শাকখিনি হেৰি কৰি দিম। শাকখিনি কুমলীয়া শাক আছিলে যে, একদম কৈছোঁ নহয়, কেৰাহীখনত প্ৰথমতে দিওঁতে একেৰাহি হৈছে, লাষ্টত দেখিছেনে এয়া গৈ গৈ অকণমান হৈ থাকিলেগৈ, মানে গলি গৈ পেলাই। তাৰপিছতে ভাজি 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 লাষ্টত আৰু একদম আঁঠুটোৰ জোখাৰে একেৰাহি পানী দিলোঁ, দি মাছখিনিত দিলোঁ, দি পেলাই আৰু ধুনীয়াকৈ বকবককৈ উতলিবলৈ দিলোঁ। এবাৰ লাহেকৈ হৈ গ'ল আৰু। এইয়া চাওকচোন কি ধুনীয়া কালাৰ। যেতিয়া মাছৰ জোলকণ বনাওঁ নহয়, মই যেতিয়া এনেকৈ হালধীয়া হৈ পেলাই এটা কালাৰ হয়গৈ নহয়, তেতিয়া চব্জিকণ খাবলৈ বহুত সোৱাদ হয়। আৰু মই সেই কালাৰটো যেতিয়া আহে নহয়, মোৰ মনটো বিৰাট ভাল লাগে, মানে গম পাওঁ আৰু চব্জিকণ আজি খাবলৈ বিৰাট টেষ্ট হ'ব। যেনে কি ধুনীয়াকৈ হালধীয়া এটা মানে কালাৰ এটা আহে চব্জিকণ, বিৰাট ভাল লাগে তেতিয়া। তাৰপিছত আৰু এয়া ফাইনেলি মোৰ হৈ গ'ল, হৈ আৰু খাবলৈ ৰেডি কৰিলোৱে আৰু। খোৱাটো বাৰু খালোঁ কেতিয়াবাই, কিন্তু ভিডিঅ'টো আগবঢ়াওঁতেনেহে দেৰি হ'ল। আগতে খাই বৈ আজৰি হৈ লৈছোঁ, তাৰপিছতহে বোলো আপোনালোক মানে ফেচবুকত ভিডিঅ'টো বোলো আপলোড দিওঁ আৰু, কাৰণ কামো থাকেতো হেৰি কৰি পেলাই। তাৰপিছত বেলেগ বিশেষ একো নাই, সেয়া শাকত দি মাছৰ জোল বনালোঁ আৰু মাছৰ পেটু ভাজি, সেয়াই আৰু আজি। তাতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভাল পালে কমেণ্ট এটা কৰি জনাব আৰু, এনেকৈ শাকে মাছে বনাই কোনে কোনে খাই ভাল পায়, কাৰ কাৰ প্ৰিয় হয়।